উরুকার পূর্বেই কাজিরঙাত কুরুক্ষেত্রর আশঙ্কা। মাছ মারিবলৈ হালধিবাড়ীত সমবেত শতাধিক আরক্ষী, বন বিভাগৰ চোকা নজর জলাশয়ত। পানীত নামিলেই ৰঙাঘৰলৈ পঠোৱাৰ হুংকার। কাইলৈ উৰুকা, পিছে প্ৰশাসন বন বিভাগৰ হাজাৰ সতর্কবাণী সত্ত্বেও কাজিৰঙাৰ জলাশয়ত মাছ মাৰিবলৈ ওলাই আহিলেই সমীপৰ বাসিন্দা। বোকাখাত কলিয়াবৰ মহকুমাৰ আৰক্ষীৰ কঠোৰ সকিয়নি, আনফালে পৰম্পৰা ৰক্ষাৰ বাবে নাচুৰ বান্দা। আমাৰ জাতিকে ৰাইজে প্ৰত্যেক বছৰে আহে আৰু মাৰে, আৰু মানে আমি চৰকাৰক আৰু প্ৰশাসনক অনুৰোধ জনাইছোঁ, আৰু চি এম মহোদয়কো আমি অনুৰোধ জনাইছোঁ, মুখ্যমন্ত্ৰী মহোদয়ক। প্ৰত্যেকবাৰ ইয়াত এটা হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হয়, আৰু হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হোৱাৰ পাছত দুই তিনি ঘণ্টা মাছ মাৰিবলৈ দিয়ে, যাতে আমি কাজিৰঙাখনত শান্তি শৃংখলাটো আমি বিচাৰোঁ। পৌৰ উপায়ুক্ত ছাৰে এটা নিষেধাজ্ঞা জাৰি কৰিছে, 144 যিটো চি আৰ পি চি ধাৰাত, সেই ধাৰা মৰ্মে ইয়াতে আমাৰ যিটো মাঘ বিহুত উৰুকা বা প্ৰথম মাঘ বিহু দিনা যেনেকৈ মাছ মৰা এটা ঘটনা সংঘটিত হয় ইয়াত, সেইটো নিষেধাজ্ঞা এটা জাৰি কৰিছে। মাছ মাৰিবলৈ অহা এইসকলে মানি ল'লে কাজিৰঙাত হেনো তিনিদিনলৈ মাছ মাৰি একাংশই বিক্ৰী কৰে বজাৰত। এইবাৰ ৰাইজে ইয়াৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ ল'লে সংকল্প। আৰু কথা হ'ল, ইয়াত কোনোবা কৈ আছে যে ইয়াত আমাৰ এই মানে বিজনেছৰ কথাটো কয়, বিজনেছৰ আগত হৈছিলে বিজনেছ, আমিও কৈছোঁ, কিন্তু এতিয়া তেনেকুৱা বিজনেছ হোৱা নাই। আৰু যদি ইয়াত যদি বিজনেছ হয়, তেনেকুৱা যদি আমাৰ যদি প্ৰুফ যদি আমি পাওঁ যে কোনোবাই ইয়াত যদি বিজনেছ কৰি আছে, তেনেহ'লে আমি গোটেই ৰাইজে আমি গোটেই ৰাইজে ক'ম যে ইয়াত যে আৰু মাছ মাৰিব নালাগে বুলি। জনপ্ৰতিনিধিকো চোকা সমালোচনা স্থানীয় বাসিন্দাৰ। প্ৰশাসনে মাছ মাৰিব নিদিলে নিৰ্বাচনত উচিত প্ৰত্যুত্তৰ দিয়াৰ হুংকাৰ, পিছে নিজৰ স্থিতিত অটল প্ৰশাসন। আজি এনেকুৱা চিটুৱেশ্যন হৈছে, মোদী ডাঙৰীয়াক গালি পাৰিছে, আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক গালি পাৰিছে, প্ৰশাসনক গালি পাৰিছে, অতুল বৰাক গালি পাৰিছে যে আমি ইলেকশ্যন সময়ত আমি ইমান ধুনীয়াকৈ ভোটবিলাক দিছিলোঁ আৰু আজি এইটো চিটুৱেশ্যন আছে। কংগ্ৰেছৰ দিনত আমি এনেকুৱা হাৰাশাস্তি হোৱা নাছিলে। কলিয়াবৰ প্ৰশাসনৰ বা গোলাঘাট বোকাঘাট মহকুমা প্ৰশাসনে 140 ধাৰা জাৰি কৰিছে মানুহখিনিক মানে বাধা দিবৰ কাৰণে। এদিন সম্ভৱ নহলেও অন্ততঃ 2-3 ঘণ্টাৰ বাবে মাছ মৰাৰ অনুমতি দিয়ক প্ৰশাসনে, এইসকলৰ দাবী। পিছে বন বিষয়াৰ উত্তৰ, পানীত নামি হৈচয় কৰিলেই আতংকিত হ'ব বন্যপ্ৰাণী। আৰু অনুৰোধ জনাইছোঁ যাতে 2-3 ঘণ্টাৰ কাৰণে অহা কাইলৈ, আজিতো উৰুকা নহয়, কাইলৈ অহা কাইলৈ উৰুকা আছে, উৰুকাৰ দিনাখন মাছ মাৰিবৰ কাৰণে ৰাইজক দিব লাগে, সুবিধাটো দিব লাগে আৰু পৰম্পৰাটো জীয়াই ৰাখিব লাগে। যিবোৰ জেগাত আমাৰ বিল পুখুৰী আছে, সেইবোৰ জেগাত আমাৰ মাছৰ উপৰিও আমাৰ জীৱ জন্তুখিনিও তাতে বিচৰণ কৰি থাকে। গতিকে যেতিয়াই মানুহৰ সমাগম হ'ব, ডেফিনেটলি জীৱ জন্তুবোৰ মানে ওপৰত প্ৰভাৱ পৰিব, জীৱ জন্তুবোৰ হয় আঁতৰি যাব, নহয় মানে আক্ৰমণকাৰী হৈ পেলাই মানুহক অনিষ্ট কৰিব পাৰে। বাদ বিবাদৰ মাজতেই আৰক্ষীয়ে শক্তিশালী কৰিলে নিজৰ স্থিতি। সমীপৰ থানাৰ পৰা আৰক্ষী আনি বৃদ্ধি কৰিছে শক্তি সামৰ্থ্য। হয়, এইটোতো ইনভক কৰিছে 144 অফ চি আৰ পি চি ডেপুটি কমিশনাৰ গোলাঘাটে। এইটো একচুৱেলি ৰিজাৰ্ভ ফৰেষ্টৰ এৰিয়াত হয় কাৰণে মাছ চাছ মাৰিব নোৱাৰে, তো মানুহখিনি তথাপিও গেডাৰ হৈছে, চ' আমি ট্ৰাই কৰি আছোঁ। বন বিষয়া আৰু আৰক্ষী বিষয়াৰ ৰাইজক আহ্বান, পৰিৱেশ বিনষ্ট কৰি পৰম্পৰা ৰক্ষাৰ চেষ্টা নকৰাই মংগলজনক বুলি কঠোৰ সকিয়নি। মই মানে এই চেগতে মানে আমাৰ স্থানীয় ৰাইজ আৰু এই অঞ্চলৰ মানুহসকলক আহ্বান জনাম যাতে তেওঁলোকে এইদৰে উৰুকাৰ সময়ত তেওঁলোকে মাছ মাৰিবলৈ যাতে নাহে। চৰম উত্তেজনাৰ মাজতে চোৰাং চিকাৰী গ্ৰেপ্তাৰ। কাজিৰঙাত ধৰিছিল দুষ্প্ৰাপ্য পিপলি চেং। 5টাকৈ পিপলি চেং কৰি চোৰাংকৈ সৰবৰাহ কৰোঁতেই গ্ৰেপ্তাৰ আতিবুৰ ৰহমান আৰু হাকিবুল ইছলাম নামৰ যুৱক। আমি মাছকেইটা চিনাক্তি কৰোঁ, হয় এইকেইটা মানে পিপলি চিং প্ৰজাতিৰ মাছ হয়, চানা বাৰকা ফিছ বুলি কয়, আৰু এইটো মানে আমি সদায় কৈছোঁ কাজিৰঙাৰ পৰা সংগ্ৰহ কৰিছে বুলি, আৰু আমাক তেওঁলোকে দুজন মানুহ আৰু মাছকেইটা হেৰি কৰিব, হেণ্ডঅভাৰ কৰিব, আমি তাৰপিছত তেওঁলোকক মানুহকেইটা আমি কোৰ্টত হাজিৰ কৰাম। এফালে পৰম্পৰা ৰক্ষাৰ আপ্ৰাণ চেষ্টা,
আনফালে কাজিরঙার জৈব বৈচিত্র্য রক্ষার চেষ্টাত প্রশাসন বন বিভাগ। কলিয়াবরের পর আশিস কুমার শইকীয়া আর কাজিরঙার পর নীলপদ মহর্মার সহযোগত নিউজ ডেস্ক DY365।